Tipa iman ko pa parcel lo hila je sab tuma ha keta ase ba eta duta tinta saida pasta sota kali eta khulisu ya tipa etu parcel la hi parcel li gol hi ke bata parcel ase aru eta unboxing koi tha ase mane kholi thua ase hetu apnar logok dekham e aru etiao ahi ase ke bata heao dekham ভাল লাগে কেতিয়াবা সৰু সুৰাকে অনলাইন শ্বপিং কৰি আপোনালোকে কৰে নে নাই জনাবচোন আজিকালিতো প্ৰায় মানুহবিলাকে অনলাইন শ্বপিঙে কৰে আৰু মোৰো কিবা কিবি কেইটামান বস্তু দৰকাৰ হৈ আছিলে সেইকাৰণে মই নহয় একচুৱেলি এওঁ অৰ্ডাৰ কৰি থৈছিলে তো আজি একেলগে গোটেই সোপা আহিছে এয়া চাওক এইখিনি আৰু এইখিনি এতিয়া খুলিম কিন্তু তাৰ আগতে এতিয়া একাপ চাহ খাই লওঁ আৰু যিহেতু ল'ৰাটো ছোৱালীজনী স্কুললৈ পঠিয়ালোঁ ল'ৰাটোক থৈ মেলি আহিলোঁ মন্দিৰো গৈ আহিলোঁ আৰু এতিয়া চাহ একাপ খাই লওঁচোন বোলক তাৰপিছতে এইখিনি খুলিম কি কি আহিছে আপোনালোককো দেখাম একদম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব নতুন কোনোবা ভাল আছে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বোলক পুৱা মই ৰুটি বনাই থৈ এনেকৈ টিফিনত ভৰাই থৈ গ'লোঁ ল'ৰাটোক এটা দিলোঁ ছোৱালীজনীয়েতো খোৱাই নাই আৰু আমালৈ এনেকৈ ৰুটি বনাই টিফিনত ভৰাই থৈ গৈছিলোঁ আৰু এইফালে পায়স ওচৰৰ ঘৰৰ বৰমাহঁতৰ ঘৰত পায়স দিছিলে এয়া ল'ৰাটোৱে নাখালে সেয়া দি পঠিয়াইছে আৰু অকণমান অকণমান সি খালে এতিয়া এইখিনি খাম আৰু এইফালে ধুনীয়াকৈ গাখীৰ চাহকাপ একদম গাখীৰতে চাহকাপ বনাই খাই লওঁ যিহেতু মই গাখীৰ চাহ যদি নাখাওঁ মোৰ দিনটো মাথা বিষ হৈ যায় তো ৰাতিপুৱা ল'ৰালৰিকে লাল চাহে খাই আছিলোঁ আৰু এতিয়া মানে মই ভাবিছোঁ গাখীৰ চাহ একাপ খাই লওঁ নহ'লে মোৰ গোটেই দিনটো মাথাটো বহুত বেছি বিষাই থাকে ভালকৈ চাহ একাপ খাই লওঁ একদম গাখীৰতে বনাম এয়া গাখীৰ উতলাই থৈছোঁ আৰু এতিয়া বলকচোন পাৰ্চেল আহোঁ পাৰ্চেল আহিলে মানে পেকিংটো খোলো খোলো লাগিয়ে থাকে নহয় জানো চাহকাপ খাই লৈ এইফালে মেচিনত পৰা কাপোৰ দি থৈছোঁ মেচিন ঘূৰি আছে এইফালে আৰু এতিয়া পাৰ্চেলখিনি খুলি লওঁ বুলি ভাবিছোঁ এযোৰ কালি কাপোৰ এযোৰ আহিছিলে এযোৰ ধুনীয়াকৈ খুলি দেখাম এযোৰ কাপোৰযোৰ মানে মই ৰখাব নোৱাৰিলোঁ খুলি চালোৱেই সেইটো কাৰণে এয়া কালাৰটো চাওক আৰু ভালকৈ দেখাম বাৰু আৰু এইখিনি পাৰ্চেলখিনি এতিয়া খোলোঁ ফটাফট বলক পাৰ্চেল খুলিবলৈ এখেতক লগাই দিছোঁ এযোৰ চাওক মেখেলা চাদৰযোৰ ধুনীয়াকৈ খুলি দেখাই দিয়াচোন মই মানে কেমেৰামেন আৰু এখেতৰ হতুৱাই খোলাইছোঁ এয়া এযোৰ কাপোৰযোৰ দেখিছেনে খুব ধুনীয়া কালাৰ আৰু ব্লু কালাৰটো মোৰ বহুত বেছি ভাল লাগে বিশেষকৈ এখেতে সেইদিনাখনি চাই আছিলে তেওঁ পচন্দ হ'ল কাৰণে দি দিলে কেমেৰাত অলপ বেলেগ আহিছে বাৰু কালাৰটো এয়া একদম অৰিজিনেল কালাৰটো বহুত ধুনীয়া হয় মানে একদম মুগাৰ টাইপ আৰু এয়া এযোৰ ল'লোঁ আৰু এনেই আৰু চিম্পুলকৈ ক'ৰবাত কেতিয়াবা এনেই পাৰ্টি চাৰ্টি হ'লে পিন্ধিবলৈ বুলি তাৰপিছতে আৰু বাকীখিনি এতিয়া আৰু খুলিবলৈ বুলি দিছোঁ কি কি আহিছে চব এখেতৰ চইজতে দিছে দেই মই একো ভালকৈ গমেই নাপাওঁ কি কি দিছে এতিয়া খুলিলেহে গম পাম কি কি আহিছে চাওঁ গহনা আহিছে এইটো খুলি চাওঁ চাওঁ দিয়া গহনা পাত আহিছে এই মেখেলা চাদৰযোৰ লগত মেচিং হ'ব জানো এইটো কালাৰ অঁ হ'ব চাওঁ মই এনেই সৰু সৰু বস্তুবিলাকে ভাল লাগে এইটো চাওক এই কাপোৰযোৰৰ লগত মিলাই পিনে এটা এনেকৈ দিছিলোঁ গহনা কিন্তু কালাৰটো এনেই দেখিবলৈ মিলিব কিন্তু কেমেৰাটো আকৌ বেলেগ বেলেগ লাগিছে এনেকুৱা সৰু সৰু চিম্পল চিম্পল বস্তুবিলাকে মই বৰ ভাল পাওঁ বৰ বেছি হেভি ভাল নালাগে এনেকৈ চিম্পল হ'লেই বেছি ভাল লাগে এইটো কেনেকুৱা লাগিছে জনাব দেই আপোনালোকে এয়া চাওক সেই কাপোৰযোৰৰ লগত এই কাপোৰযোৰৰ লগত মিলাই পিনে এইটো এনেকৈ আনিছোঁ তো বাকীকেইটা পাৰ্চেল খুলি লওঁ পটাপট গোটেইখিনি একেলগে দেখাই দিম এইকেইটা খুলি আছে একেবাৰে খুলি হৈ যোৱাৰ পিছত ধুনীয়াকৈ দেখাম এটা এটাকৈ এইটো এটা কি তুমি ধৰি দিয়াচোন মই দেখাওঁ খুলি দেখাম দেই কেমেৰাটো ধৰি দিবলৈ একেলগে লগাইছোঁ আৰু মই এতিয়া পাৰ্চেল খুলিম এনেকৈ যে আহিলে ইমান মনটো ভাল লাগে অ' খুব মনটো ভাল লাগে ৱাও এইটো পেণ্টৰ লগত ধুনীয়া যাব ভাল লাগিছে এইটো বেটিয়ে পচন্দ কৰিব চাগে হ'লেও ধুনীয়া লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব দেই এইটো পেণ্টৰ লগত ধুনীয়া যাব চাওক ইমান ধুনীয়া কালাৰটো চকলেট কালাৰ মই একদম ভাল পাওঁ এইটো আৰু আছে বগা বগা লাগিব দেখিবলৈ মই এনেও কলা মানুহ আৰু বগা লগাতে বিচাৰোঁ নলৈ তললৈ আৰু আছে ব্লেক ব্লেকটো আৰু ক'বই নালাগে
বহুত বেছি ভাল পাওঁ ব্লেক দেখিছেনে মোলে পার্সেল দিছো বুলি কয় তেও নিজৰ কাৰণেও এটা দিছে বিহুত পিন্ধি বলে সাগে হয়নে কুটা সুট এটো এখেতৰ কাৰণে মইনো কি গাত লগাইছাম এনেকে দেখাইছো আৰু ভাল লাগিছে পেনটো সুইচ নে সুইচ নহয় ৰবা খুলি চাওঁ আমি দুইজনে পৰা পার্সেল চোৱা লাগি আছো এটো এখেতৰ এটো বিহুত পিন্ধিব পাৰিব এইখিনি পিছত জাপি দিম ধুনীয়াকৈ হা আৰু এইটো লাষ্ট খুলিম তাৰপিছত আৰু কাইলৈ পখিলে দুটা আহিব ন আৰু কাইলৈ পখিলে দুটা আহিব এইটো আপোনালোকক সেইকেইটা পিন্ধিলেই দেখাম আৰু চেণ্ডেল আহিব আৰু কিবা আহিব এইটো এযোৰ আহিছে ধুনীয়া এই কালাৰটো মই পিন্ধা নাই পিছে কুৰ্তি ছেট পেণ্ট ইয়াত দুপাট্টা আছে আৰু ইয়াতো পেণ্ট স্কাৰ্ট নহয় মজা দে এইটো মই পিন্ধি দেখাম দেই তুমি ইয়াত পষ্ট কৰি দিয়া মই পিন্ধি আহিছোঁ দেখিছানে সেইটো পিন্ধি আহিলোঁ পিছলে এয়া চাওক আৰু মই হিল পিন্ধিম এযোৰৰ লগত তেতিয়া মোৰ চাৰি কিবা আৰু ইমান ধুনীয়াকৈ ফিটিঙত আহিছে আৰু বহুত বেছি টাইট হ'লেও ভাল নালাগে যিহেতু গৰম দিন আহিছে অলপ ঢিলা পিন্ধিলে ভাল লাগে মানে লুজ পিন্ধিলে তো এইটো একদম ধুনীয়া হৈছে এয়া চাওক এইযোৰ ইমান ধুনীয়া লাগিছে এনেকুৱা আৰু দুযোৰমান আনি দিবা আৰু এতিয়া কোনে পায় আৰু এয়া চাওক কেনেকুৱা লাগিছে আৰু মোৰ পাৰ্চেলকেইটা চাই কেনেকুৱা পালে একদম কমেণ্ট কৰিবলৈ নাপাহৰিব দেই এয়া চাওক বাৰটা বাজিছে আৰু এতিয়া সোণাক আনি ললোঁ স্কুলৰ পৰা আৰু স্কুলৰ পৰা অহাৰ লগে লগে ফুটি তাৰপিছতে মটন চিপ জুচ চব দৰকাৰ হয় আৰু এতিয়া এটা ফুটি খাব হয় নাই সোণা যি স্কুলত গৈ কেনেকুৱা লাগিলে বা মস্তি একদম আঙুলিয়েহে দেখায় একেবাৰে আঙুলিয়েহে দেখায় দেখিছানে একদম পুৰা ভাল পায় স্কুললৈ আজিকালি অকণমানো নাকাম দে একদম ভাল ল'ৰা বনি গ'ল ন মই চবকে কৈ দিছোঁ তুমি ভাল ল'ৰা বনি গ'লা স্কুল গৈছা যে তুমি যে নাকান্দা সেইকাৰণে পিঞ্চিকো কৈ দিছোঁ খুলি দিম বাবা এতিয়া মই বনাই আছোঁ তিতা কেৰেলা সৰু সৰুকৈ কাটি ল'লোঁ আৰু এইফালে আলু দি পিনে একদম ড্ৰাইকৈ ভাজি দিম যিহেতু তিতা কেৰেলাটো খুব ড্ৰাই কৰি দিলে ভাল লাগে খাই মুৰমূৰীয়াকৈ ভাজিম বুলি ভাবিছোঁ নন ষ্টিকৰ সেইখনতে তেৰাখনতে মই ধুনীয়াকৈ ভাজি আছোঁ দেখিছে আৰু আনফালে মই ইয়াত তেল গৰম কৰি থৈছোঁ আৰু এইফালে মই মাছ তিয়াই থৈছোঁ এইখিনি হৈছে ঘৰ মানে ঘৰত শুকোৱা মাছ হয় ওচৰৰ ফ্ৰেণ্ড এজনীয়ে দিছিলে আৰু ইয়াৰ লগত মই বনাম এতিয়া ধুনীয়াকৈ কণ বিলাহী এয়া ৰেডি কৰি থৈছোঁ কণ বিলাহী আৰু ডাঙৰ বিলাহী এটা দি দিছোঁ কণ বিলাহী কম আছিলে সেইকাৰণে ডাঙৰ বিলাহী এটা দি দিছোঁ আৰু এতিয়া এইখিনি বনাই লওঁ লগত দিম ইয়াত দিয়া কচুটো বলকচোন কচু দি পিনে মই এইটো কেনেকৈ ৰেডি কৰোঁ আপোনালোককো দেখাই দিওঁ এয়া চাওক তেল গৰমেই হৈ গ'ল মোৰ এয়া মই এতিয়া মাছকেইটা দি দিলোঁ মাছৰ লগতে পিঁয়াজ আৰু আদা ৰচুনৰ পেষ্ট দি দিলোঁ ধুনীয়াকৈ অকণমান সময় ভাজি লওঁ তাৰপিছতে মই এই ৰেডি কৰি থোৱা কণ বিলাহী এয়া দি দিছোঁ অকণমান একদম ভালকৈ ভাজি লওঁ এতিয়া এয়া চাওক বিলাহীখিনি একদম পূৰা গলি গৈছে দেখিছেনে একদম ধুনীয়াকৈ গলি গ'ল লগত মাছ আছিলে সেইখিনি ঘৰত শুকোৱা মাছ হয় ওচৰৰে ফ্ৰেণ্ড এজনীয়ে দিছিলে মোক খাবৰ কাৰণে তো এইটো বস্তুটো কচুৰ লগতো খাই ভাল লাগে আৰু এনেও নৰ্মেলি চাটনি কৰিও খাব পাৰি মই এতিয়া এয়া ধুনীয়াকৈ বিলাহীখিনি মই একদম গলি যোৱালৈকে ধুনীয়াকৈ ভাজিলোঁ তাৰপিছত এতিয়া মই ইয়াত দিম হালধি এয়া হালধি দি দিছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু এতিয়া এইখিনি অকণমান এনেকৈ লৰাই দিম ফ্লেমটো মই কমাই থৈছোঁ আৰু তাৰপাছত মই ইয়াক কচুখিনি দি দিম বইল কৰি থৈছিলোঁ মই বইল কৰি ধুনীয়াকৈ ৰেডি কৰি থৈছিলোঁ আৰু এতিয়া মই দি দিছোঁ এয়া নিমখটো টেষ্টটো চাম যদি কম হয় আৰু অকণমান এড কৰি দিম
এতিয়া আৰু ইমানতে ধুনিয়াকে এখিনি ধুনিয়াকে লৰাই লৰাই অকমান সময় ইয়া এটু পানীখিনি অকমান সময় ফুকাবল বুলি দিম তাৰ পাছতহে পানী এড কৰিম এতিয়া অকমান সময় এনেকে এই দিছো এটা কেলাই ৰেডি হৈ গ'ল ইমানতে ৰাখি দিম ড্ৰাই কৰি দিছো পুৰা ধুনিয়াকে আৰু এফালে মই পানী দিবলে হৈ গ'ল কচুখিনি মই গৰম পানী কৰি থৈছিলোঁ এতিয়া মই ইয়াত পানী এড কৰি দিছো দেখিছে অকমান সময় তেতিয়া ভালকে উতলিবল বুলি দিম আৰু অলমোষ্ট এখিনি ৰেডি হৈ যাবগৈ আৰু ধুনিয়াকে খাবলৈ খুব টেষ্টি হয় আপোনালোকেও এনেকৈ ট্ৰাই কৰিব পাৰিব ধুনীয়াকৈ এতিয়া উতলিবলৈ বুলি অকণমান ভালকৈ উতলক এয়া দেখিছে একদম দেখিবলৈও খুব ধুনীয়া হৈছে কণ বিলাহীটো খাই খুব ভাল পাওঁ মই আৰু তাতে কচু বহুত বেছি ভাল পাওঁ আপোনালোকৰ আগত তেনেকৈ দিছোঁ কচু ৰেচিপি আজি একেবাৰে চিম্পুলকৈ এনেকৈ বনাইছোঁ আৰু এইখিনি এতিয়া অকণমান উতলিবলৈ বুলি দিছোঁ আৰু আনফালে মই সেয়া ৰেডি কৰি থৈছোঁ সৰু আলু এই সৰু আলুটো একদম ধুনীয়াকৈ ড্ৰাই কৰি ভাজি খাই খুব বেছি ভাল লাগে তো এইকেইটা মই ধুনীয়াকৈ ধুই থৈছোঁ ইয়াৰো এটা ধুনীয়া ৰেচিপি বনাম এফালে কচু শাক উতলি আছে আৰু ইয়াত মই অকণমান জালুক দি দিছোঁ জালুকৰ গুড়া এইখিনি মোৰ ৰেডি হৈ গ'ল একেবাৰে নমোৱাৰ আগে আগে মই জালুক দি দিছোঁ এয়া দেখিছেনে ইমান ধুনীয়া হৈ উঠিছে আৰু খাবলৈ যে খুব ভাল লাগে মইতো বহুত বেছি ভাল পাওঁ এয়া চাওক এয়া মোৰ ৰেডি হৈ গ'ল কচু শাকৰ এতিয়া ৰেডি হৈ গ'ল এয়া মই এতিয়া গেছটো অফ কৰি দিছোঁ এয়া দেখিছে অফিলে দেখা এইটো দেখা এয়া হৈছে সৰু আলু আৰু মই এনেকৈ অলপ ভাঙি ভাঙি লৈছোঁ এয়া এনেকৈ অকল অকণমান অকণমান ভাঙি ভাঙি লৈছোঁ মই এনেকৈ যিহেতু গোটাকৈ ফ্ৰাই কৰি দিম সেইটো কাৰণে অকণমান এনেকৈ থেতেলিয়াই লৈছোঁ মছলাটো ধুনীয়াকৈ সোমাব ইয়াতে খাই খুব টেষ্টি হয় আৰু আজি এইটো অলপ বেলেগ ডিজাইনত বনাম তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ ধুনীয়াকৈ ধুই ল'লোঁ মই এইখিনি এনেকৈ কৰি মই এতিয়া গোটেইখিনি এয়া দেখিছে একদম পূৰা কেৰাহী তেল গৰম হৈ আছে আৰু এই আলুখিনি মই এতিয়া থেতালি লোৱা আলুখিনি পূৰা তেলত ফুটাকৈ মই দি দিছোঁ দেখিছে আৰু এতিয়া ইয়াত মই দিম হালধি হালধি দি দিছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু এইফালে অকণমান জিৰা গুড়ি দি দিছোঁ আৰু এইফালে অকণমান ধনিয়া গুড়ি আধা চামুচ অকণমান মিট মছলা এনেকৈ দি পিনে অকণমান সময় এতিয়া ফ্লেমটো মই কমাই থৈছোঁ গেছৰ ফ্লেমটো কমাই এতিয়া মই এইখিনি এনেকৈ ধুনীয়াকৈ ভাজিম ইয়াৰ ওপৰত অকণমান মই পিঁয়াজ কাটি থৈছোঁ পিঁয়াজ দি দিছোঁ একেবাৰে পিছত দিছোঁ পিঁয়াজটো আগতীয়াকৈ দিয়া নাই দেখিছে আপোনালোকে তো এনেকৈ অকণমান সময় কম ফ্লেমত ভাজি থাকিম ইয়া চাওক আৰু একেবাৰে ফাইনেল আজি দুপৰীয়া সাজ মই কেনেকৈ কি কি লগত ৰান্ধিছোঁ সকলোখিনি আপোনালোকক ধুনীয়াকৈ দেখাই দিম মোৰ থালিখন আজি এইফালে মই আলুখিনি ঢাকন এখন মাৰি থৈছিলোঁ এয়া সিজিয়ে গৈছেগৈ আৰু অকণমান লৰাই দিছোঁ এয়া দেখিছেনে খুব ধুনীয়া হৈছে এইখিনি এইফালে মই পাকঘৰত ভাত বনাই আছোঁ মোৰ ধুনীয়াকৈ নিৰামিষকৈ থালি মই ৰেডি কৰিছিলোঁ আৰু এতিয়া এয়া বজাৰ আনিলে এওঁ এতিয়া অফিচৰ পৰা আহিলে আৰু সেইবোৰ এতিয়া বজাৰ আনিছে দেখিছেনে আৰু এজনী মাছো লৈ আনিছে এতিয়া এয়া কি কৰিম কৰিম আৰু মাছজনী এতিয়া নবনাওঁ আৰু মাছ ৰাতিহে বনাম চাগে খাবা জানো এতিয়া খাই কৰি দিম এয়া চাওক ধুনীয়া মাছ এজনী লৈ আহিছে এতিয়া বাচি আজি পাৰ্চেল দে চ' আৰু এটা পাৰ্চেল আহিলে এইটো এতিয়া খুলিম এইটো আমাৰ চনাৰ কাৰণে এইটো বহুত মানে লাগতিয়াল এটা বস্তু আহিছে আপোনালোককো খুলি দেখাই দিওঁ বুলি ভাবিছোঁ এয়া ধুনীয়া এটা মানে ছেফটি আৰু বাচ্চা এনেকুৱা সৰু ল'ৰা ছোৱালী আছে যদি আপোনালোকেও এনেকৈ আনিব পাৰিব এই বস্তুটো খুব ধুনীয়া এটা বস্তু আহিছে তাকে অপেন কৰিছোঁ এইফালে কাটি দিয়া ৱাও এইটো দেখিছে আহি গ'ল অঁ ইয়াত লগাই দিব লাগিব ধৰি থাকিবৰ কাৰণে নপৰিবলৈ কাৰণে তো এই বস্তুটো দেখিছেনে আপোনালোকে অনুমান কৰিব পাৰিছেনে বাৰু এইটো কি বস্তু আহিছে এইটো একচুৱেলি লেটিনৰ চিটত লগাই দিব পৰা সৰুকৈ কুমুদ কাৰণ কেলৈ ইহঁতি বাচ্চাবিলাকক এতিয়া লেটিনত মানে লেটিন কৰিব পৰাকৈ শিকাব পৰা হৈ গ'ল তো একদম পূৰা ছেফটিৰ কাৰণে তুমি বেবী মাইনা তোমাৰ কাৰণে আনিছোঁ তুমি ইয়াত এতিয়া বহি এ চি কৰি থাকিব পাৰিবা
Wow. It's a socksun. Ulta has it. By a log, I say Ulta. I go. The Halka logadia. Kulilwa. Yes, so it went down to Nyake. Sit to the Naka logai bohadile. Ariad Batsa to bohadile. Yat to Nyake Dori Hetty. Latin Quibo for Atatunia. দেখিছনে ইমান ধুনিয়া এটা বস্তু যদি বেবি মাইনা মানে বাচ্চা আছে তেতিয়া হলে আপোনালোকে এটো আনিব পাইব দে এটো সব খুব ধুনিয়া এটা লেটিনৰ সিটত লগাই দিব পৰা ইয়া তো আজি পার্সেল দে হৈ আছে পার্সেল ইটো পিছে ইটো আহি আছে আৰু মই পুৰা খানা বনা ব্যস্ত হৈ আছো আৰু কি বনাই আছে কি হাককে বা ভালকে ফাইনাল দেখাই দিম বল তো ফাইনালি মই আজি থালিখন রেডি হৈ গল আৰু আজি কি কি বনালো দেখাইছো আহক এফালে বুদ্দালি বনালো বিলাহি দি পিনে আৰু ইয়া কচু তৰকাৰী আৰু এফালে ভাত দি আৰু এফালে হৰু আলু আপোনালোকক দেখাইছিলো এয়া বনালো তিতা কেলা ভাজিটো ইমান ধুনিয়া হৈছে দেখিছেনে এটো একদম এনেকে খাবলৈ খুব ভাল হয় আৰু এফালে মাছ আনিছিলে হে মাছ একো তৰকাৰী নবনালো আৰু ফ্রাই কৰি দিলো ওপৰত পিয়াজ কৰি মানে জলকীয়া দি পিয়াজ দি পিনে এনেকে ফ্রাই কৰি দিলো আৰু এফালে পদুনা চাটনি তো আজি মোৰ থালিখন ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে আৰু খাই খুব টেষ্ট হয় তো ভিডিওটো আজি ইমানতে সামৰি মাৰিছো আজিলৈ আহিছো বাই বাই